এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে কামৰূপ জিলাৰ সোণলি আৰক্ষী চকীৰ অন্তৰ্গত সৰু আৰিকাি গাঁৱত গাঁওখনৰ আব্দুল ৰেজাক আৰু আব্দুল মজিদ আহমেদ নামৰ দুয়ো সহোদৰ ভাতৃৰ মাজত কিছুদিনৰ পৰা মাটি সম্পত্তিৰ বিষয় সন্দৰ্ভত সূত্ৰপাত হৈছিল কাজিয়াৰ উক্ত কাজিয়াত আব্দুল মজিদ নামৰ লোকজনে এজনী মহিলাক মাৰপিট কৰাৰ অভিযোগ উত্থাপিত হৈছে আনহাতে উক্ত লোকজনে ৰাজ্যাকালিৰ ওপৰত বিভিন্ন ধৰণৰ মিছা অভিযোগ উত্থাপন কৰি মানসিক নিৰ্যাতন চলোৱাৰ লগতে হাৰাশাস্তি চলাই থকাৰ অভিযোগ কৰে ৰেজ্জাকালিৰ পৰিয়ালৰ লগতে একাংশ গাঁওবাসীয়ে লোকজনে উত্থাপন কৰা অভিযোগসমূহ একেমুখে নস্বাত কৰে ৰেজ্জাকৰ পৰিয়ালৰ লগতে একাংশ গাঁওবাসীয়ে মিছাৰ আশ্ৰয় লৈ এটা পৰিয়ালৰ আত্মসন্মানত আঘাত হনাকৈ অভিযোগ উত্থাপন কৰি মানসিক নিৰ্যাতন চলোৱা ঘটনাক আৰক্ষী প্ৰশাসনক নিৰপেক্ষ তদন্ত কৰি দোষীক শাস্তিৰ দাবী জনাই ভুক্তভোগী পৰিয়ালটোৱে নিউজ ডেস্ক ৰিপৰ্ট এনি আছাম টুৱেণ্টি ফ'ৰ ইণ্টু ছেভেন গাঁৱবাসী হিচাপে জানো এইটো একদম নাটক সিহঁতৰ সিহঁতৰ কাম যে হৈছে মাটি নি সিহঁতে কি কৰিছে মাটি নি কাজিয়া হৈছে সেইকাৰণে সিহঁতক ফাঁচাবৰ কাৰণে আৰম্ভ কৰিছে কিবা কৰিছে নিজৰ পুখুৰতে নিজে ওচৰত দি অত্যাচাৰ আমাৰ মাটিতে আলবায় খেট বঞ্চি ডেমচি বঞ্চি বৰ বৰ চাল সেই ডেমচি খেতে আল নিয়া গেছে হুমায়ুন তাইযোৰ বাটেন আল নিয়া গেছে এই দিয়ে আল নিয়া গেছ আমি আবাৰ আইকিয়াই দিছে যে খেতে আল বায়ুনা ডেমচি বঞ্চি কেৰাণী এৰে আইকিয়াই গৈছে আমি আবার যাই কে যে খেতে আলবাহনার ট্র্যাক্টর আলার কুছি আই শুকুর খেতে কোন আলহরা আমরা ডেমসি গুনছি সেই খেতে আলবাসকে এই না করলাম দীঘার আমার দুইটা দেওরা হে হেরা আমারে একবারে নাড়ি নিয়ে একবার হিজাইরা বাড়ি উচাই হে একবারে গলা ধরে উৎসাহ করে চেঙ্গা দে আমার এনে একবারে ইয়ে মধ্যে দাগে পথারে ফেলাই দিছে হেঁসি দেয় তার বাদে আমি হে ঠেলাই ঠেলায় আই ফুরছি ভেতরে কোনে আই ফুরছি কথা আমার হন তেই হি তার বাদি যে

সেই মাটি আমাৰ বেধল কৰি খাই আছে আজি বিছ ত্ৰিছ বছৰ ধৰি আৰু আৰু এক বিঘা মাটি ল'ৰাৰ কাছে চুদে টকা বিলি সেই মাটিতে দুই মাহ ধৰি আগত কিস্তি দিয়া নাই সেইকাৰণে কৈ আছে যে এহতে টকা দি আনহাতে মাটি দলিল কৰি দি আমি সেই চ কৈছোঁ যে কিছু টকা কয় লৈছে তোহি মই কৈলাম যে টকা যদি দুই মাহত ধৰি দিয়া নাই মাটি খাওক মাটি খাবাৰ দিছোঁ আমাৰ এইখিনি কথা মানে আমাৰ ল'ৰাৰ লগত কেনেকৈ ইণ্টাৰভিউত টকা কেনেকৈ লৈ লয় আমাৰ বহু বহুত দুখৰ কথা সি হ'ল এটাকে ৰাণী মানুহ আমাক নাজানোৱেই এই মাটি কেনে কেনেকৈ লয় সেই মাটি জামানে দে তার কোনো দলিল নাই পলিল নাই আমার লড়ার কাছে সুদের টাকা তো লড়াই বলে দেখা পাইছি পুকুরের সারে মোরা পশু হে রে আধা ঘন্টা হওয়া নাই পুকুরের সার আলিতে ঠাইতেই বরখন নামছে সেই বরখন নামছে আমরা নিজে দেখছি নিজে দেখছি এখন আঙুর গাদার ঘুর ওর মায়ের বাপের ঘুর খুব অতি আসান নাগাই দিছে আবার ধান খেতেও বাইনে জয়নাল ওক দেব সুদিয়া হেরে এখন গেদার কথা কয় এ যাহার নাকি থানায় যায় হেরে বিরাট বয় করে এক বলে আস্তাঘাটে খাব মারবো তেহে দশ লাখ লাগলে দশ লাখে ফুরাবো বহুত গুণা কথা কেরানি করতেছে নাই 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 নাটক করে আছে এনেই কই আছে আমি লরা। বিয়া পাতো দেৰি আছেতো মোৰ এনেকুৱা মানে কৈ সি আৰু আছে মোক আমাৰ পাৰিবাৰিক সমস্যা আচলতে ঘটনা হ'ল মেইন মাটি বাৰীলৈ মোৰ আব্দুল মজিদকাৰণে মোৰ দেউতা বৰ দেউতা হয় সি আমাৰ মাটি বহুত দিন ধৰি নিজে জৰ্জৰ্তি খাই আছিল সেইখিনি মাটি আমি আমাৰ আণ্ডাৰত লোৱাৰ কাৰণে চেষ্টা কৰিছিলোঁ তাৰ কাৰণে সি মানুহ টানু লৈ পেলাই আকৌ খেতিত হাল মাৰিছে হাল মৰাৰ পিছত কালি এটা মই নিউজ চালোঁ যে বহুত কিবাকিবি পুখুৰীত মাছ মৰিছে খেতিত ধান ধান খেতিত বিষ দিছে আৰু ছোৱালী দি কিবা এটা একংকীয়া নাটক হিচাপে মোৰ নামত বহুত কিবাকিবি পালোঁ কিন্তু এক্সোৱেলি ক'বলৈ গ'লে সেইবিলাক চব চব মিছা মই একোৱেই সেইবিলাক বিষয়ে নাজানো পুখুৰীত মাছ মৰিছে সি নিজে গোষ্ঠী মৰা ঔষধ দিছে দি পেলাই মাছবিলাক মৰিছে মৰাৰ পিছত সেইবিলাক মা নিজে আকৌ গোটেইকেইটা বিক্ৰী কৰিছে আমাৰ গাঁৱতো বহুতবিলাক মানুহে লৈছে আকবৰ দেৱানী নামৰ মানুহ সি পাঁচ কেজি লৈছে মহৰ আলি সি তিনি কেজি লৈছে চলিমুদ্দিনে পাঁচ কেজি লৈছে আৰু সন্তুলী বজাৰত ৱৰ্ল্ড মাৰ্কেটিঙত সি খোলাভাৱে বিক্ৰী কৰিছে আকৌ চাৰিআলিত সি মাছ কাটাটো বিক্ৰী কৰিছে আৰু দুই নম্বৰ খেতিত খেতিত বোলে ধান মৰিছে সেইটোৰ বিষয়ে মই ওৱান পাৰ্চনো নাজানো মোৰ জনামতে মই একেবাৰে সাক্ষী দি প্ৰুফ দি মই ক'ব পাৰিম তাৰ নিজৰ ভাগিন জয়নাল উদ্দীনে নিজে ঔষধ দি পেলাই ধানবিলাক চব মৰি ফেলে মোৰ নামত মিছে এটা অপমান অপবাদ দি আছে কিন্তু বহুত এটা দুৰ্ভাগ্যজনক বিষয় আৰু এটা এইখিনিতে ক্ষান্ত হোৱা নাই তাৰপিছতো ইয়াৰ যিটো ছোৱালী মোৰ নিজৰ বন্দী হয় এই বন্দীকটোৱে মোক বিয়া এটা ভাবি মোক বুজাইছে মই জীৱনত নিজৰ বন্দী বুলি ভাবোঁ মোক মাৰিব মোক কাটিব মোক জানে মাৰিব এনেকুৱাটো ভাবুকি দি আছে তাৰ কাৰণে মই কিছুমান ৰাইজৰ গোটেইকেইটা মানুহে কৈছোঁ এইটো বিঘে তোমালোকে মোৰ লগত অলপ হেল্প কৰা যে এনেকুৱা কণ্ডিশ্যনত মোক নিউজ ফজাৰ কাৰণে নিউজ কৰিছে মোৰোতো কৰিব লাগিব মই এইটো বিঘে ওৱান পাৰ্চেনো নাজানো মোক এনেকুৱা কাজত ফচিছে আৰু এইখিনিতো ক্ষতি নহয় সি এটা চাকৰি কৰা মানুহ হয় তাৰ ছোৱালীটো আজি ছয় মাহ ধুৰি ছয় মাহ ধুৰি বিয়া পাতি দি দি থৈছে মই মই কাকতি মিউনিট্ৰীৰ প্ৰকাশ মানে অসম আৰক্ষী সঞ্চালক প্ৰধান মহোদয় গুৱাহাটী উলোবাৰী শ্ৰী শ্ৰী জি পি সিঙক মই বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ যাতে এইটো বিষয়ে ভালকৈ তদন্ত কৰি বিহুত ব্যৱস্থা লৈ যেন আৰু আমাৰ সুখী সুখকৈ ইনচপ লাগে যদি মই কিবা অন্যায় কৰিছোঁ মোৰ বিহুত ব্যৱস্থা কৰক আৰু সিহঁতো যদি কিবা অন্যায় অন্যায় কৰিছে সিহঁতক কিবা ন্যায় ব্যৱস্থা কৰক আমাৰ ন্যায় উচিত বস্তুটো লাগে মোৰ এইখিনি মোৰ